Hello students, welcome to my business studies class. Today I am going to discuss about the meaning of employment. What are the characteristics of employment? Earlier we have got about the meaning of business. What are the characteristics of business? What is the meaning of professions? What are the characteristics of professions? Now we have to know about the meaning of employment and what are the characteristics of employment and what will be the difference between business, professions and employment. These all are activities we called as economic activities. Now see, what is the meaning of employment? Employment refers to an occupation which people work for others and remunerated in the form of salaries or wages. Employment is that occupation which is called which is work done for the others and against they get the salaries or wages by the men. It is those provided the services which is called as employee for the organization. Okay, employee mane hoise nijukti karan ba nijukti. Nijukti ka bole jitu ejon byakti ba egoraki byakti jetia আনৰ তত্বাৱধানত কাম কৰে বা আনলৈ সেৱা আগবঢ়ায়, সেই সেৱা আগবঢ়োৱাৰ বিনিময়ত যে তেওঁলোকে দাৰ দৰমহা বা হাজিৰা আদি অৰ্জন কৰিবলৈ সক্ষম হয় তাকে আমি নিযুক্তিকৰণ বুলি ক'ব পাৰোঁ। নিযুক্তিকৰণটো এটা সংগঠনৰ আণ্ডাৰত কৰা হয়। তেওঁ যিকোনো এমপ্লয়ী হ'ব পাৰে, যিকোনো ৱৰ্কাৰ হ'ব পাৰে। হি ইজ মে বি লাইক এজ মেনেজাৰ্ছ, assistant clerk, peons, officers, workers, etc. So these people are called as employee for the organization. So persons undertaking under personal services under some agreement in return for salaries or wages are working under employment. Employment means nijuktikorna under jete ejon byakti jete eta agreement jete eta sanghathanor logot ba eta organizationor logot jete teuluke eta kam kore ba agreement kore কামটো কেনেকুৱা ধৰণৰ হ'ব, তেওঁলোকৰ দা দৰমহা কিমান কেনেকুৱা হ'ব বা কিমান দিনলৈকে তেওঁ কামটো কৰিব লাগিব, তেওঁলোকে পাৰ্ট টাইম বেচিছত কৰিব নে ফুল টাইম বেচিছত কৰিব, সেই গোটেইখিনি যে এটা এগ্ৰিমেণ্ট সংগঠনটোৰ লগত হয় সেই কৰ্মচাৰী সেই মানুহজন আমি সেই সংগঠনটোৰ কৰ্মচাৰী বুলি কোৱা হয়। চ' পাৰ্চনছ আণ্ডাৰটেকিং ৰেণ্ডাৰ পাৰ্চনেল ছাৰ্ভিচেছ আণ্ডাৰ চাম এগ্ৰিমেণ্ট ইন ৰিটাৰ্ণ ফৰ চেলাৰিজ অ' ৱেজেছ আৰু ৱৰ্কিং আণ্ডাৰ এমপ্লয়মেণ্ট। এতিয়া আমি এমপ্লয়মেণ্ট বা নিযুক্তিকৰণ মানে কি গম পাইছোঁ, যেতিয়া এজন ব্যক্তি বা এগৰাকী ব্যক্তিয়ে যেতিয়া এটা সংগঠনৰ তত্বাৱধানত থাকি সেই সংগঠনলৈ কিছুমান সেৱা আগবঢ়ায়, সেই সেৱা আগবঢ়োৱাৰ বিনিময়ত যেতিয়া সংগঠনটোৱে সেই ব্যক্তিজনক সংগঠনটোৰ কৰ্মচাৰী বুলি কোৱা হয় আৰু সেই কৰ্মচাৰী তেওঁ যি কাম আগবঢ়াব বা সেৱা আগবঢ়াব সেই সেৱা আগবঢ়োৱাৰ বিনিময়ত তেওঁক কি প্ৰদান কৰা হয়, দৰমহা নাইবা হাজিৰা আগবঢ়োৱা হয়। এইটো এটা আমি ইকনমিক এক্টিভিটি, সেইকাৰণে আমি এইটো ইকনমিক তেওঁ যিটো তেওঁ সংগঠনটোলৈ সেৱা আগবঢ়াব সেই সেৱা আগবঢ়োৱাৰ মেইন উদ্দেশ্যটো হৈছে সংগঠনটোৰ কাম কৰি দিয়া আৰু তেওঁ তাৰ বিনিময়ত যি কৰ্মচাৰীজনে যি মূলধন অৰ্জন কৰিব বা দা দৰমহা অৰ্জন কৰিব সেই অৰ্জনৰ টকা পইচাৰে তেওঁ দৈনন্দিন সমস্যাসমূহ দূৰ কৰিব পাৰিব। চ' ইয়াকে আমি নিযুক্তিকৰণ বুলি ক'ব পাৰোঁ। যেতিয়া এজন ব্যক্তিয়ে আনৰ তত্বাৱধানত থাকি কাম কৰে বা কাম কৰা বা সেৱা আগবঢ়ায় সেই সংগঠনটোলৈ সেৱা আগবঢ়ায় সেই সেৱা আগবঢ়োৱাৰ বিনিময়ত যেতিয়া এজন কৰ্মচাৰীক দা দৰমহা বা হাজিৰাৰ সহায়ত তেওঁক সংগঠনটোৱে আগবঢ়ায় তাকে আমি নিযুক্তিকৰণ বুলি ক'ব পাৰোঁ। নাও চি দ্য কেৰেক্টাৰিষ্টিক্স অফ এমপ্লয়মেণ্ট। হোৱাট আৰ দ্য কেৰেক্টাৰিষ্টিক্স অফ এমপ্লয়মেণ্ট? আমি যদি চাওঁ বৈশিষ্ট্যসমূহৰ নিযুক্তিকৰণৰ বৈশিষ্ট্যসমূহ কেনেকুৱা ধৰণৰ, ফাৰ্ষ্ট কেৰেক্টাৰিষ্টিক্স ইজ ডেট পাৰ্চনেল ছাৰ্ভিচেছ। পাৰ্চনেল ছাৰ্ভিচেছ মানে হৈছে ব্যক্তিগত সেৱা। যেতিয়া এজন কৰ্মচাৰীয়ে এটা সংগঠনত নিযুক্তি হয় বা এপইণ্ট হয় তেওঁ যিটো কাম পাৰে সেই কামটো তেওঁ সেই সংগঠনটোলৈ বা অনুষ্ঠানটোলৈ তেওঁ সেৱা আগবঢ়াবলৈ ট্ৰাই কৰে। এন এমপ্লয়ী কমেন্সেছ হুৱেন এ পাৰ্চন জইন চাম ৱৰ্ক অৰ্গেনাইজেশ্যনছ ফৰ প্ৰভাইডিং পাৰ্চনেল ছাৰ্ভিচেছ। দ্য ছাৰ্ভিচেছ উইল হেভ টু be provided by the same persons, not by anybody else in his place.
ইয়াত কোৱা হৈছে যে যেতিয়া তেওঁ যে ব্যক্তিগত সেৱা আগবঢ়ায় তেওঁ যিটো কাম পাৰে বা যেনেকুৱা ধৰণৰ তেওঁ কাম কৰা কৰিবলৈ নিৰ্দেশ দিয়া হয় সংগঠনটোৰ পৰা বা অনুষ্ঠানটোৰ পৰা তেওঁ কামটো কেনেকুৱা ধৰণৰ হ'ব তেওঁক সেই কামটো তেওঁ কেনেকুৱা ধৰণে কৰিব সেইটোকে তেওঁ ব্যক্তিগত সেৱা বুলি কৈছে আৰু তেওঁ যিটো ব্যক্তিগত সেৱা সংগঠনটোলৈ বা অনুষ্ঠানটোলৈ আগবঢ়াব তাত বেলেগ ধৰণে বেলেগ মানুহক তাত ৰখা নহয় সেই ব্যক্তিগত সেৱাটো অকল সেইজন কৰ্মচাৰীয়েহে প্ৰদান কৰিব পাৰিব যিজন কৰ্মচাৰীক ইতিমধ্যে সংগঠনটোৱে প্ৰদান কৰি থৈছে নেক্সট কাম টু দ্য পইণ্ট এমপ্লয়াৰ এণ্ড এমপ্লয়ী ৰিলেশ্যনশ্বিপ যদি এমপ্লয়াৰ কাক কয় আৰু এমপ্লয়ী কাক কয় এমপ্লয়াৰ হৈছে যেতিয়া এজন ব্যক্তিক যেতিয়া এজন ব্যক্তিক এটা সংগঠন ফালৰ পৰা বা এটা অনুষ্ঠানৰ ফালৰ পৰা যেতিয়া তেওঁক এপইণ্ট কৰা হয় নিযুক্তি দিয়া হয় সংগঠনটোৰ এটা কৰ্মচাৰী হিচাপে তেওঁক যদি নিযুক্তি দিয়া হয় সেই সংগঠনটো বা অনুষ্ঠানটোক আমি এমপ্লয়াৰ বুলি ক'ব পাৰোঁ আৰু এমপ্লয়ী যেতিয়া এজন কৰ্মচাৰী যেতিয়া এজন কৰ্মচাৰী সেই সংগঠনটোৰ লগত জড়িত হৈ পৰে সেই কৰ্মচাৰীজনক আমি কি বুলি কয় এমপ্লয়ী বুলি ক'ব পাৰোঁ কৰ্মচাৰী বুলি কয় সেই ব্যক্তিজনক আমি কৰ্মচাৰী বুলি কওঁ ছাপ'জ মই এতিয়া এখন কলেজত কাম কৰি আছোঁ কলেজখনে মোক নিযুক্তি দিছে এপইণ্ট কৰিছে কলেজখন হৈ যাব মোৰ কাৰণে এমপ্লয়াৰ আৰু মই কলেজখনৰ কাৰণে হৈ যাম এমপ্লয়ী তেওঁলোকে মোক এটা চুক্তিৰ সহায়ত নিযুক্তি কৰিছে আৰু মই এটা চুক্তিৰ দ্বাৰা মই সেৱা প্ৰদান কৰিবলৈ সেই সংগঠনটোৰ লগত জড়িত হৈছোঁ ঠিক আছে মই হ'বলৈ সেই সংগঠনটোৰ কাৰণে কৰ্মচাৰী বা এমপ্লয়ী আৰু সংগঠনটোৱে যিহেতু মোক নিযুক্তি দিছে সেই সংগঠনটো মোৰ কাৰণে হৈ গ'ল এমপ্লয়াৰ ছ' এই বস্তুটো তাত কি হয় যেতিয়া এটা এজন ব্যক্তি যেতিয়া এটা সংগঠনৰ লগত জড়িত হৈ পৰে কৰ্মচাৰী হিচাপে তেতিয়া সেই দুটা বস্তু সম্পৰ্কটো কি হৈছে আপোনা আপুনি কি হৈ যায় সৃষ্টি হৈ যায় এমপ্লয়ী এণ্ড এমপ্লয়ী যেতিয়া সংগঠনৰ যিমানবিলাক মেনেজমেণ্ট বোৰ্ড থাকিব বা কৰ্মচাৰী আৰু মেনেজমেণ্ট বোৰ্ডৰ মাজত এটা সম্পৰ্ক স্থাপন কৰা দেখা যায় ছ' সেইকাৰণে কৈছে এমপ্লয়ী এণ্ড এমপ্লয়ী ৰিলেশ্যনশ্বিপ আণ্ডাৰ এমপ্লয়মেণ্ট দেৰ ইজ ৰিলেশ্যনশ্বিপ অফ এমপ্লয়ী নিযুক্তিকৰণৰ ভিতৰতহে এই সম্পৰ্ককেইটা সৃষ্টি হোৱা দেখা যায় নেক্সট কাম টু দ্য পইণ্ট কণ্ট্ৰেকচুৱেল ৰিলেশ্যনশ্বিপ এণ্ড এমপ্লয়মেণ্ট ইজ ক্ৰিয়েটেড আণ্ডাৰ কণ্ট্ৰেকচুৱেল ৰিলেশ্যনশ্বিপ বিকজ দ্য এগ্ৰিমেণ্ট কণ্টেইনছ টাৰ্মছ এণ্ড কণ্ডিশ্যনছ অফ এমপ্লয়মেণ্ট নেচাৰ অফ ৱৰ্ক এণ্ড ৰেমুনাৰেশ্যনছ এটচেট্ৰা ঠিক আছে এইটো মানে এটা কণ্ট্ৰেকচুৱেল এটা সময়ৰ ভিতৰত কি হয় সেই সম্বন্ধটো কি হয় সৃষ্টি হয় কাৰ সম্বন্ধৰ কথা কৈছে ৰিলেশ্যনশ্বিপ বিটুইন দ্য এমপ্লয়াৰ এণ্ড এমপ্লয়ী ছ' এতিয়া ৰিলেশ্যনশ্বিপ যিটো এগ্ৰিমেণ্ট হয় বা কণ্ট্ৰেক্ট হয় দ্য এগ্ৰিমেণ্ট কণ্টেইনছ দ্য টাৰ্মছ এণ্ড কণ্ডিশ্যন কিছুমান সংগঠনটোৰ পৰা বা অনুষ্ঠানটোৰ পৰা কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যনছ কিছুমান ৰুলছ ৰেগুলেশ্যনছ বা টাৰ্মছ এণ্ড কণ্ডিশ্যনছ প্ৰভাইড কৰা হয় কোনজনলৈ যোনজন ব্যক্তিক তেওঁলোকে কৰ্মচাৰী হিচাপে বা নিযুক্তি কৰ্মচাৰী হিচাপে তেওঁলোকে সেই সংগঠনটোৰ কাৰণে নিযুক্তি দিয়ে সেই টাৰ্মছ এণ্ড কণ্ডিশ্যনত কেনেকুৱা ধৰণৰ কথা সোমাই থাকে এজন কৰ্মচাৰীৰ কাৰণে সেই সংগঠনটোত কি কি টাৰ্মছ এণ্ড কণ্ডিশ্যনছ নীতি নিয়ম বান্ধি দিয়া থাকে যেনেকৈ ধৰা তেওঁলোকৰ কামটো কেনেকুৱা ধৰণৰ হ'ব বা তেওঁলোকৰ ৰেমুনাৰেশ্যন বা দা দৰমহা কেনেকুৱা হ'ব হাজিৰা কেনেকুৱা হ'ব তেওঁলোকে কিমান দিনলৈকে ইয়াত কাম সংগঠনটোত বা অনুষ্ঠানটোত কাম কৰিব লাগিব এটচেট্ৰা এণ্ড এটচেট্ৰা ছ' সেইবিলাক কথা কি কৰা থাকে এজ এ টাৰ্মছ এণ্ড কণ্ডিশ্যনছ আৰ ইনভল্ভ ইন দেট এগ্ৰিমেণ্ট অ'কে ছেকেণ্ড পইণ্ট ইজ দেয়াৰ ৰিৱাৰ্ড অৰ ৰিটাৰ্ণ ৰিৱাৰ্ড অৰ ৰিটাৰ্ণ কেৰেক্টাৰিষ্টিকছটো কি বুজিছে এণ্ড এমপ্লয়ী গেটছ ৰেমুনাৰেশ্যনছ ফৰ ডুইং এ ৱৰ্ক দ্য এমপ্লয়িজ আৰ পেইড দেয়াৰ ৰেমুনাৰেশ্যন ইৰেস্পেক্টিভ অফ প্ৰফিট অৰ লছ টু বি এমপ্লয়ে দেয়াৰ ইজ ন' ৰিস্ক ইনভল্ভ ইন দ্য এমপ্লয়মেণ্ট বিকজ উইজেছ চেলাৰিজ হেভ টু বি পেইড অ'কে যেতিয়া তেওঁ যেতিয়া এজন কৰ্মচাৰীয়ে তেওঁলোকে ৰিৱাৰ্ড বা ৰিটাৰ্ণটো কেতিয়া পাব যেতিয়া তেওঁলোকে এজন কৰ্মচাৰীয়ে যেতিয়া এটা সংগঠনলৈ যেতিয়া সেৱা আগবঢ়াব বা সেই সংগঠনটোৰ হৈ কাম কৰিব তেওঁলোকে তাৰ বিনিময়ত কি পায় তেওঁলোকে সংগঠনটোৰ পৰা কি পায় দা দৰমহা পায় দ্য এমপ্লয়িজ আৰ পেইড দেয়াৰ ৰেমুনাৰেশ্যন ৰেচপেক্ট অফ প্ৰফিট অৰ লছ সংগঠনটোৰ প্ৰফিট হওক বা লছ হওক কৰ্মচাৰী এজন যেতিয়া নিযুক্তি দিয়ে সেই কৰ্মচাৰীজনক কি দিয়া হয় দা দৰমহা বা হাজিৰা হিচাপে তেওঁলোকক প্ৰদান কৰা হয় দেৰ ইজ ন' ৰিস্ক ইনভল্ভ ইন দ্য এমপ্লয়মেণ্ট নিযুক্তিকৰণত কোনো তাত ৰিস্ক ইনভল্ভ হৈ নাথাকে বা দা দৰমহা দিয়াৰ ক্ষেত্ৰত কোনো তাত কোনো ৰিস্ক কৰ্মচাৰীৰ ক্ষেত্ৰত কোনো ৰিস্ক ইনভল্ভ হৈ নাথাকে সংগঠনটোৱে যিধৰণে চুক্তি কৰে বা যেনেধৰণে তেওঁলোকক দা দৰমহা দিম বুলি
চুক্তিকৰ সেইধৰণে তেওঁলোকে দৰমহা প্ৰদান কৰিব লগা হয়। নেক্সট কাম টু দ্য পইণ্ট, দ্য ফিফ্থ পইণ্ট ইজ দ্য কেৰেক্টাৰিষ্টিক্স অফ এমপ্লয়মেণ্ট, কেপিটেল ইনভেষ্টমেণ্ট। দ্য পাৰ্চনচ ৱৰ্কিং আণ্ডাৰ দ্য কণ্ট্ৰেক্ট অফ এমপ্লয়মেণ্ট আৰ নট ৰিকুৱাৰ্ড টু ইনভেষ্ট এনি মানি ইন দ্য বিজনেছ। দ্য ইনভেষ্টমেণ্ট আৰ ডান বাই দ্য এমপ্লয়ি অৰ ডান বাই দ্য এমপ্লয়াৰ এণ্ড নট বাই দ্য এমপ্লয়িজ। কেপিটেল ইনভেষ্টমেণ্ট বা মূলধন বিনিয়োগটো কোনে কৰে? যোনটো অনুষ্ঠানত কাম কৰে সেই অনুষ্ঠানৰ অ'নাৰজনে বা মালিকজনে কি কৰে? মোৰ এটা অফিচ আছে, মোৰ বা এটা বিজনেছ আছে, বা মোৰ এটা ইণ্ডাষ্ট্ৰী আছে, সেই ইণ্ডাষ্ট্ৰীটোৰ মই অ'নাৰ। চ' অ'নাৰ, এজ এ অ'নাৰ আই হেভ দ্য ৰাইট টু ইনভেষ্ট এট মাই কেপিটেল। অ'কে, কেৱল মোৰ হে তাত কি থাকিব, অধিকাৰ থাকিব মই তাত কেপিটেল ইনভেষ্ট কৰা। কৰ্মচাৰী কোনো তাত অধিকাৰ নাথাকে কেনেকৈ ধৰণে কেপিটেল ইনভেষ্ট কৰিব বা ক'ত কেপিটেল ইনভেষ্ট কৰিব সেই কথাখিনি তাত কোনো ইনভল্ভ কৰা নাথাকে। চ' দিজ আৰ দ্য কেৰেক্টাৰিষ্টিক্স অফ এমপ্লয়মেণ্ট এণ্ড মিনিং অফ এমপ্লয়মেণ্ট। নাও কাম টু দ্য পইণ্ট, হোৱাট আৰ দ্য ডিফাৰেঞ্চ বিটুইন দ্য বিজনেছ প্ৰফেশ্যনচ এণ্ড এমপ্লয়মেণ্ট। নাও চি হোৱাট আৰ দ্য ডিফাৰেঞ্চ বিটুইন বিজনেছ প্ৰফেশ্যনচ এণ্ড এমপ্লয়মেণ্ট। If we see the meaning of economic activities like business, professions and employment, there are some differences like business, professions and employment. এতিয়া মই তোমালোকক কেইটামান পাৰ্থক্যৰ সম্বন্ধে ক'ম, যিটো আমি অৰ্থনৈতিক কাৰ্যৰ লগত জড়িত বুলি কোৱা হৈছিলে, ব্যৱসায় হওক বা বৃত্তিয়ে হওক বা নিযুক্তিকৰণে হওক। দ্য ফাৰ্ষ্ট, ইফ ইউ চি দ্য ফাৰ্ষ্ট ডিফাৰেঞ্চেছ বিটুইন দ্য বিজনেছ প্ৰফেশ্যনছ এণ্ড এমপ্লয়মেণ্ট, দ্য ফাৰ্ষ্ট ডিফাৰেঞ্চেছ ইজ দেট in case of business, it involves productions and exchange of goods and services. Business to khoda enekwa dhara jiti bostu bostur binimoyat ba muldhanor binimoyat ki kora hoy, lenden kora hoy, ar khoda ei bostu tu utpadan ba bitoronor logothe joyito hua dekha jay. In case of professions, providing specialized personal services, bitti khetra jodi ami dekhi paun ব্যৱসায়ৰ বৃত্তিৰ মাজত যদি পাৰ্থক্য দেখি পাওঁ, বৃত্তি যিবিলাক বৃত্তিৰ লগত জড়িত, যিবিলাক ব্যক্তি বৃত্তিৰ লগত জড়িত সেই ব্যক্তিবিলাকে তেওঁলোকে ব্যক্তিগত সেৱা আগবঢ়াবলৈ যায় আৰু তেওঁলোকে স্পেচিয়েলাইজ ছাৰ্ভিচেছ প্ৰভাইড কৰে। যিকোনো এটা তেওঁলোকে স্পেচিয়েল বা বিশেষত্ব থকা কিবা এটা সেৱা আগবঢ়াবলৈ ট্ৰাই কৰে। নেক্সট কাম টু দ্য পইণ্ট, এমপ্লয়মেণ্ট, পাৰফৰ্মিং দ্য ৱৰ্ক এছাইন বাই দ্য এমপ্লয়াৰ। সেই সংগঠনটোৰ পৰা বা এটা অনুষ্ঠানৰ পৰা যেতিয়া এটা সেৱা আগবঢ়াবলৈ তেওঁলোকক নিৰ্দেশ দিয়া হয়, সেই সেৱাৰ সেৱা যেনেকুৱা ধৰণৰ তেওঁলোকে আগবঢ়াবলৈ কয় সেই তেনেকুৱা ধৰণৰ সেৱা আগবঢ়াই তেওঁলোকে তাৰ বিনিময়ত তেওঁলোকে দা দৰমহা লাভ কৰে। ছেকেণ্ড পইণ্ট ইজ ডেট, আমি যদি কোৱালিফিকেশ্যনছৰ ফালৰ পৰা ডিফাৰেঞ্চটো চাওঁ, ব্যৱসায় বৃত্তি আৰু তোমাৰ এমপ্লয়মেণ্টৰ ক্ষেত্ৰত যদি ডিফাৰেঞ্চটো চাওঁ, ন' স্পেচিফিক কোৱালিফিকেশ্যনছ আৰ ৰিকুৱাৰ্ড ইন কেছ অফ বিজনেছ। বিজনেছ কৰিবলৈ তাত কোনো কোৱালিফিকেশ্যনছ দৰকাৰ নাই। যিকোনো যদি আইডিয়া থাকে বা কেপিটেল থাকে, যিকোনো এজন ব্যক্তিয়ে বা কোৱালিফিকেশ্যনছৰ তাত কোনো দৰকাৰ নাই। যেতিয়া মূলধন কেপিটেল বিনিয়োগ কৰিলে বা মূলধন ইনভেষ্ট কৰিলে তেওঁলোকে কি কৰিব পাৰে, বিজনেছটো ষ্টাৰ্ট কৰিব পাৰে। চ' সেইটো কাৰণে কৈছে দেৰ ইজ ন' কোৱালিফিকেশ্যনছ আৰ ৰিকুৱাৰ্ড ইন কেছ অফ বিজনেছ, বাট স্পেচিয়েল কোৱালিফিকেশ্যনছ আৰ ৰিকুৱাৰ্ড ইন কেছ অফ প্ৰফেশ্যনছ। কিন্তু প্ৰফেশ্যনৰ কথা সদায় আমি কৈ আহিছোঁ যে স্পেচিয়েল কোৱালিফিকেশ্যনছ লাগিব, যেনেকৈ ডক্টৰ, লয়াৰ, চাৰ্টাৰ্ড একাউণ্টেণ্ট, হয়নে নহয়? সেইবিলাকক আমি দেখি আহিছোঁ যে তেওঁলোকক মানে কি লাগে, এটা স্পেচিয়েল কোৱালিফিকেশ্যনছ লাগে। যেনে এজন ডক্টৰ হ'বলৈ MBBS হ'ব লাগে, বা তেওঁ এজন লয়াৰ হ'বলৈ LLB হ'ব লাগে, বা এজন চাৰ্টাৰ্ড একাউণ্টেণ্ট হ'বলৈ চাৰ্টাৰ্ড একাউণ্টেণ্ট যি কোৱালিফিকেশ্যনছ লাগে তেনেকুৱা ধৰণৰ হ'ব লাগে। চ' স্পেচিয়েল কোৱালিফিকেশ্যনছ আৰ ৰিকুৱাৰ্ড ইন কেছ অফ প্ৰফেশ্যনছ। নেক্সট কাম টু, ইন কেছ অফ এমপ্লয়মেণ্ট, কোৱালিফিকেশ্যনছ আৰ লিংক ইন দ্য নেচাৰ অফ ৱৰ্ক টু বি আণ্ডাৰটেকেন। এতিয়া ইয়াত কোৱালিফিকেশ্যনৰ কথাটো কওঁ, তেওঁ কামটো কেনেকুৱা ধৰণৰ হয়, কেনেকুৱা প্ৰকৃতিৰ হ'ব, তাৰ ওপৰত ডিপেণ্ড কৰি বা তাৰ ওপৰত ভৰসা কৰিহে তেওঁ কামটো কি কৰা হয়, কোৱালিফিকেশ্যনছটো বা অৰ্হতাটো কি কৰা হয়, অৰ্হতাৰ মৰ্মেহে তেওঁক সেই কামটোত কি কৰা হয়, নিযুক্তি দিয়া হয়। থাৰ্ড পইণ্ট ইজ ডেট এষ্টাব্লিছমেণ্ট, লিগেল ফৰ্মেলিটিজ ইফ ৰিকুৱাৰ্ড উইল বি পাৰফৰ্ম, মেম্বাৰশ্বিপ অফ এ প্ৰফেচনেল বডি ইজ নিডেড। কৈছে যে ইন কেছ অফ বিজনেছ, বিজনেছৰ ক্ষেত্ৰত যদি আমি চাওঁ, মানে লিগেল ফৰ্মেলিটিজ, আইন কানুনৰ কিছুমান নীতি নিয়ম আমি কি কৰিবলৈ মানি ল'ব লগা হয়। ঠিক তেনেকৈ প্ৰফেচনেল পাৰ্চন হ'বলৈ কোনোবা এটা সংগঠনৰ বা কোনোবা এটা অৰ্গেনাইজেশ্যনৰ যদি দৰকাৰ হয় তে মেম্বাৰশ্বিপ হ'ব পাৰে। নেক্সট হৈছে এপইণ্টমেণ্ট উইল বি চাফিচিয়েণ্ট টু বি টেক আপ ইন কেছ অফ এমপ্লয়মেণ্ট। কিন্তু এমপ্লয়মেণ্টৰ ক্ষেত্ৰতো সেইকেইটাই কৈছে, এপইণ্টমেণ্ট উইল বি চাফিচিয়েণ্ট টু টেক আপ দ্য জব, জবটো কৰিবলৈ তেওঁক কি লাগে, এপইণ্টমেণ্ট উইল বি চাফিচিয়েণ্ট।
সেই এপইণ্টমেণ্ট নিযুক্তিকৰণৰ যিটো সংগঠনটোৰ পৰা যিটো এপইণ্ট কৰে সেই এপইণ্টমেণ্টটো তেওঁ কিহৰ দৰকাৰ হয়। দ্য ফৰ্থ পইণ্ট ইজ এন ইনভেষ্টমেণ্ট। যদি আমি পাৰ্থক্যটো চাওঁ, ইন কেছ অফ বিজনেছ ইনভেষ্টমেণ্ট আৰ নিডেড। সদায় মূলধন বিনিয়োগটো বিজনেছৰ ক্ষেত্ৰত, বিজনেছ কৰিবলৈ হ'লে মূলধন বিনিয়োগ কৰিব লাগিব। তাৰপিছত নেক্সট কৈছে, ইন কেছ অফ প্ৰফেশ্যন চাম ইনভেষ্টমেণ্ট আৰ নিডেড টু ছেট আপ অফিচ। কৈছে এতিয়া এজন ধৰা ডক্টৰ এটা চেম্বাৰ হ'লে তেওঁ কিছুমান মানে কেতিয়াবা তেওঁ ইনভেষ্টমেণ্টৰ দৰকাৰ, তেওঁ চেম্বাৰ এটা খুলিব লাগিব বা ওচৰত এখন ফাৰ্মাচী খুলিব লাগিব, বা তেওঁ যদি লিগেল এডভাইজাৰ হয় বা তেওঁ এডভকেট হয় তেওঁ তাত বাৰ এছ'চিয়েশ্যন খুলিব, বাৰ এছ'চিয়েশ্যনত বহিবলৈ তেওঁ কিছুমান কেবিন চেবিন দৰকাৰ হ'ব। চ' কিছুমান ক্ষেত্ৰত অফিচ চফিচ প্ৰিপেয়াৰেশ্যন কৰিবৰ কাৰণে তেওঁক কিছুমান কি লাগে, কেপিটেল ইনভেষ্টমেণ্টৰ দৰকাৰ হয়। নেক্সট ন' ইনভেষ্টমেণ্ট ইজ, কিন্তু এমপ্লয়ীৰ ক্ষেত্ৰত কোনো তাত ইনভেষ্টমেণ্টৰ কথা নাহে, বিনিয়োগৰ কথাটো নাহে। ইচ্ছা কৰিলে তেওঁলোকে নিজেই কি কৰিব পাৰে,